11 30 মিনিট হলে আকৌ 2 ঘণ্টা সময় এই 2 ঘণ্টা তুমি আকৌ কিবা পঢ়িব লাগিব যেহেতু এইটো প্ৰায় দুপৰীয়া টাইম সময় মানে দুপৰীয়া হৈছে ৰ'দ দিছে তোমাৰ পঢ়িবলৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ অভিভাৱকসকল আজি জুলাই মাহৰ 7 তাৰিখ আৰু গৰমৰ বন্ধ আমাৰ 7 দিন গুচি গ'ল এতিয়া বহুতো ছাত্ৰ ছাত্ৰীয়ে গৰমৰ বন্ধত নপঢ়ো বুলি ভাবি আছে বহুতে ভাবি আছে কেৱল আলহী খাম ফূৰ্তি কৰিম এনজয় কৰিম কিন্তু এজন শিক্ষক হিচাপে বা আপোনালোকে অভিভাৱকসকল নিজৰ মানে আপোনাৰ সন্তানটিৰ বাবে আপুনি বাৰু বিচাৰে নেকি যে গোটেই গৰমৰ বন্ধটো তেওঁলোকে বৰবাদ কৰক বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে কিয় বিচাৰিছা বা তোমালোকে বিচাৰা নেকি যে বন্ধখিনি আমি নপঢ়ো বা এনে কটাই দিম বিশেষকৈ যিসকল ক্লাছ 9 আৰু 10 ষ্টুডেণ্ট আছে তোমালোকৰ বাবে আলহী খাবলৈ গ'লেও 10তে যাবই নালাগে মোৰ মতে এই এমাহতো আলহী খাবলৈ যাব নাই আৰু যিখিনি ক্লাছ 9ত আছে তোমালোকে গ'লে দুদিন বা এদিন নিজৰ মোমাইৰ আদৰ ঘৰলৈ যাবলৈ পাৰা গতিকে এই গৰমৰ বন্ধৰ সময়খিনি তোমালোকে কিদৰে কটাবা আৰু 24 ঘণ্টা সময়ৰ মই তোমালোকক ধুনীয়াকৈ বহু বেছি সময় পঢ়াৰ এখন ৰুটিন বনাই দিম অলপ পিছতে তোমালোকক মই ভিডিঅ'টো ষ্টাৰ্ট কৰি আছোঁ সেই কথাখিনি তোমালোকে মানে কেৱল চকুৰ আগত পঢ়াটো ৰাখা অৰিজিনেল যিদৰে ৰাখিছিল মানে চৰাইৰ মণিটো আৰু তোমালোকে এনজয় কৰিব লাগিব কিন্তু তাৰ মানে এইটো নহয় যে গোটেই সময়খিনি তোমালোকে অবাবত কষ্ট নষ্ট কৰি দিবা এটা সময় আছিল আমি গৰমৰ বন্ধ আহিলে আমাক ছাৰসকলে বহুত বেছি হোমৱৰ্ক দিছিল তোমালোককো নিশ্চয় দিছে গতিকে সেইবিলাক কৰাৰ লগতে তোমালোকে বিশেষকৈ ক্লাছ 10ৰ যিখিনি ষ্টুডেণ্ট আছে তোমালোকক মই ৰুটিন এখন বনাই দিম সেইমতে তোমালোকে পঢ়া তোমালোকে মোক আগষ্টৰ 1 তাৰিখ 2 তাৰিখে মোক এবাৰ জনাবা কমেণ্টত যে ছাৰ আপোনাৰ ৰুটিনখন ফ'ল' কৰাৰ পিছত মই ইমানখিনি আগবাঢ়ি গ'লোঁ ইমানকেইটা লেচনৰ মোৰ প্ৰশ্ন উত্তৰ লিখা হ'ল মুখস্থ কৰা হ'ল বুজি পোৱা হ'ল গণিতৰ ইমানখিনি প্ৰেক্টিছ মোৰ শেষ হ'ল এতিয়া মই সেইকেইটা লেচনৰ যিয়ে নিদিয়ে কিয় মই পাৰিম এনেকুৱা ধৰণে তোমালোকে মোক যদি ক'ব পাৰা আৰু ক'ব পাৰিবা যদি মোৰ ভিডিঅ'টো তোমালোকে চোৱা কমপ্লিটলি আৰু ৰুটিনখন যদি তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি লিখি লোৱা আৰু যদি সেইমতে সঁচাই ফ'ল' কৰা কিবা এটাতো পাবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু অভিভাৱকসকল আপোনালোকে আপোনালোকৰ সন্তানটিক গুৰুত্ব দিয়ক মানে এনেকুৱা অভিভাৱকো পাইছোঁ যিয়ে মানে টিউশ্যন দিব লাগে দিছে তাৰপিছত আৰু ঘৰত পঢ়িছে নে পঢ়া নাই একো খবৰ নলয় স্কুলত গৈছে যদিও গৈছে যোৱা নাই যদিও নাই এনেকুৱা অভিভাৱক বহুত আছে কিছুমানতো এনেকুৱাও আছে ক'বলৈ বেয়া লাগে যে টিউশ্যনত যাবলৈ দিছে কিন্তু টিউশ্যনৰ ফিজটো দিয়া নাই এনেকুৱা অভিভাৱকো বহুত আছে যিসকলে এবছৰ আমাৰ তাত মানে পঢ়িছে কিন্তু ক'ব নালাগিছিল চাগে ভিডিঅ'টোত ওলাই গ'ল মানে যিসকলে এবছৰ পঢ়িছে নিজৰ সন্তানে তাৰপিছত গম পোৱা নাই সন্তানে যে এবছৰ মোৰ তাত বা আৰু কোনোবা টিউশ্যনত পঢ়িলে তাৰপিছত গম পোৱাৰ পিছতো ফিজটো নিদিয়ে এনেকুৱা অভিভাৱকো আছে গতিকে তেনেকুৱা ব্যক্তিৰ কাৰণে ভিডিঅ'টো কিমান কামত আহিব মই নাজানো যিসকল সচেতন গাৰ্জেন অভিভাৱক আছে আপোনালোক আৰু যিসকল মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পঢ়াক লৈ সচেতন তোমালোকে এই ভিডিঅ'টো চোৱা আৰু ৰুটিনখন লিখি লোৱা তাৰপিছত ৰুটিনখনৰ মতে তুমি কাম কৰি যোৱা তুমি এনেকুৱা নহয় যে লিখি থবা বেৰত আৰি থবা তাৰপিছত আৰু নাচাবা তেনেকুৱা নহয় ৰুটিনখনৰ মতে গোটেইখিনি চাই যোৱা ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ 3 মিনিট হ'ল সোনকালে মই ৰুটিনখন বুজাবলৈ চেষ্টা কৰিম কাৰণ এনে লিখি ল'লে ভালকৈ বুজি নাপাবা কেনেকৈ কি কৰিব লাগে মই বুজাই দিছোঁ গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখন হ'ল ষ্টাডি ৰুটিন সামাৰ ভেকেশ্যন অনলি গৰমৰ বন্ধটোৰ কাৰণে মই এইখন বনাইছোঁ আৰু ইয়াত লিখি দিছোঁ টাৰ্গেট 10.5 আৱাৰ্ছ ষ্টাডি মানে তুমি এইখন যদি ফ'ল' কৰিব পাৰা তেনেহ'লে তুমি মানে 10.5 ঘণ্টা পঢ়িবলৈ সময় পাবা ধৰি ল'লোঁ তাৰে 30 মিনিট তুমি মোবাইল চালা বা কিবা বাহিৰা কিতাপ পঢ়িলা বা অলপমান সময় তুমি ভালকৈ নপঢ়িলা তাৰপিছতো তুমি 10 ঘণ্টা পঢ়িবলৈ সময় পাবা গতিকে ৰুটিনখন মই বুজাই দিম তোমালোকে এনে চালে হয়তো অলপমান কিবা অসুবিধা পাব পাৰে মই বুজাই দিম চাবা আমাৰ প্ৰথম কথা হ'ল আমি সোনকালে শুব লাগে আৰ্লি টু বেড আৰ্লি টু ৰাইজ মানে সোনকালে শুব লাগে আমি সোনকালে উঠিব লাগে কিন্তু আমাৰ যিবিলাক মানে দৈনন্দিন জীৱন আমাৰ পৰিক্ৰমা আমাৰ সলনি হৈ গৈছে আমি কি কৰোঁ এতিয়া দেৰিকৈ শু আৰু দেৰিকৈ উঠো আমি যদি 7 বজাত 8 বজাত উঠো আকৌ যদি ৰাতি আমি 12 বজাত 1 বজাত 2 বজাত শু তেনেহ'লে আমাৰ যিটো নেচাৰেল যিটো ঘড়ী আমাৰ যিটো প্ৰাকৃতিকভাৱে আমাৰ শৰীৰে যিটো ঘড়ী মতে কাম কৰে তাত কিন্তু আমাৰ ব্যাঘাত জন্মিব আৰু এদিন আমাৰ ডায়েবেটিছ চুগাৰৰ দৰে হাই প্ৰেছাৰৰ দৰে যিবিলাক বেমাৰ আছে সেইবোৰে দেখা দিব গতিকে মই ৰুটিনখনত তোমালোকক শোৱাৰ সময় ইমান ধুনীয়াকৈ ৰাখিছোঁ যদি এই ৰুটিনখন ফ'ল' কৰি তোমালোকে শুব পাৰা উঠিব পাৰা তোমালোকৰ শৰীৰো যথেষ্ট পৰিমাণে মানে ভাল হ'ব আৰু পঢ়াবিলাক মনত থাকিব গতিকে প্ৰথমে মই তোমালোকক দিছোঁ 4 বজাত শুই উঠিব লাগিব 4 বজাত শুই উঠিব লাগিব ইয়াত কোনো ধৰণৰ কম্প্ৰমাইজ নাই মানে কম্প্ৰমাইজ বুজি পাইছা ইয়াত কোনো ধৰণৰ তাৰ মানে তোমাৰ
লৰচৰ কৰিব নোৱাৰা বিশেষ কাৰণ অবিহনে গতিকে 4 বজাত শুই উঠা তাৰপিছত মই কিন্তু দিছোঁ যিবিলাক মুছলিম মানুহ আছে তেওঁলোকে ৰাতিপুৱা বা তেওঁলোকে 5 বাৰ নামাজ পঢ়ে আৰু ৰাতিপুৱা এইটো ধুনীয়া সময় ফজৰৰ সময় হয় ফজৰৰ নামাজ পঢ়িব আৰু যিসকল হিন্দু বা বেলেগ ধৰ্মৰ মানুহ আছে ল'ৰা ছোৱালী তোমালোক আছা তোমালোকে কি কৰিবা মেডিটেশ্যন কিবা ধ্যান কৰিব পাৰা যোগাসন কৰিব পাৰা বা এবাৰ বাটলৈ গৈ ৰাস্তালৈ গৈ মুকলি বতাহ খাব পাৰা এইটো কৰিবা আৰু মুছলিমখিনিয়ে নামাজ নেৰিবা ফজৰৰ নামাজটো পঢ়িবা 4 বজাত এইটো তোমালোকৰ এক্সাৰসাইজ হ'ব লগতে গোটেই দিনটোৰ কাৰণে মনটো ফ্ৰেছ লাগি থাকিব এইখিনিত প্ৰায় উঠি তোমাৰ মানে উঠি আমি যেহেতু পেছা পঢ়িবলৈ যাওঁ বা মুখখন ধুই এই গোটেইখিনি সময় মিলাই মই 45 মিনিট ৰাখি দিছোঁ তাৰ পিছত আহিল 4:45 মিনিট ৰাতিপুৱা 4:45 মিনিটৰ পৰা তুমি 6:45 মিনিটলৈ 2 ঘণ্টা পঢ়িবই লাগিব ইয়াৰ মাজত তুমি ৰেষ্ট নলবা আৰু কিবা খাব লগা আছে যদি বুট মুগ বা তেনেকুৱা ধৰণৰ আলমণ্ড বাদাম কিবা যদি আছে সেইখিনি থৈ দিবা ৰাতিপুৱা উঠি তুমি এই 4 বজাত উঠি সেইখিনি খাবা পানী এগিলাস খাবা খাই 4:45 মিনিটৰ পৰা 6:45 মিনিটলৈ 2 ঘণ্টা সময় তুমি পঢ়িবা আৰু যেহেতু এইটো ৰাতিপুৱাৰ সময় এই সময়খিনিত কি হ'ব তোমাৰ মানে মেমৰিত মানে আলফা ৰশ্মি কিছুমান আমাৰ ব্ৰেইনৰ পৰা ওলাই থাকে আৰু এইখিনি সময়ত যিবিলাক কথা পঢ়ো আমি দিনটোৰ বাকি সময়ত পঢ়াতকৈ বহুত বেছি কামত আহে গতিকে তোমালোকে কি কৰিবা এই সময়খিনিত ইংৰাজী বা সমাজ বিজ্ঞান পঢ়িবলৈ চেষ্টা কৰিবা যেহেতু আমি ইংৰাজী বিশেষকৈ তোমালোকে মুখস্থই কৰা মানে বুজিতো ল'ব লাগিব কিন্তু মুখস্থ কৰিব লাগিব যদি আমি ভালকৈ এনসাৰবিলাক লিখিব লাগে বা সমাজ বিজ্ঞানৰ যিবিলাক ডাটা আছে সেইবিলাক চন তাৰিখ ঘটনা আমি মনত ৰাখিব লাগিব গতিকে মই সেইকাৰণে এইটোত বিশেষকৈ লিখিয়ে দিছোঁ তোমালোকক যে তোমালোকে এই ৰাতিপুৱাৰ 2 ঘণ্টা সময়টো এদিন ইংৰাজী পঢ়িলে এদিন সমাজ বিজ্ঞান এনেকৈ পঢ়ি যাবা সদায় তাৰ পিছত 6:45 তোমাৰ মাৰা উঠিব গোটেই উঠি তোমাৰ কাৰণে কিবা চাহ নাস্তা কিবা জলপান বনাব গতিকে সেইখিনি ব্ৰেকফাষ্ট কৰিবা 6:45 পৰা 7:15 মিনিটলৈ তোমাৰ ব্ৰেকফাষ্টৰ সময় ৰাখিছোঁ এবাৰ উঠি যাবা বাহিৰলৈ যাবা তাৰ পিছত 7:15 তুমি আকৌ মানে পঢ়াত বহিবা 9:15 মিনিটলৈ মানে মাত্ৰ 2 ঘণ্টা সময় ৰাখিছোঁ এই 2 ঘণ্টাত কিন্তু তুমি মাজত মোবাইল নাচাবা একেবাৰে মোবাইল নাচাবা নো মোবাইল একদমই মোবাইল নাচাবা এই 2 ঘণ্টা সময় তুমি মোবাইল নাচাবা উঠি নাযাবা পঢ়া ঠাইৰ পৰা 7:15 পৰা 9:15 লৈ তুমি আকৌ 2 ঘণ্টা পঢ়িবা তোমাৰ চোৱা 9:15 মিনিটলৈ 4 ঘণ্টা পঢ়া হৈ গ'ল হয়তো তুমি আজিও হয়তো তুমি 4 ঘণ্টা আজি দিনটোত পঢ়াই নাই কিন্তু মই দিয়া ৰুটিন মতে তোমাৰ 9:15 মিনিটতে তোমাৰ 4 ঘণ্টা পঢ়া কমপ্লিট হৈ গ'ল এইখিনি সময় তুমি মনোযোগ দি পঢ়িলা 9:15 পৰা 9:30 মিনিটলৈ মাজৰ 15 মিনিট তুমি ব্ৰেক ল'বা হয়তো এটা গীত শুনিবা নহয়তো তুমি এবাৰ উঠি যাবা নহয়তো একো কাম নাই যদি পাকঘৰত গৈ চেনি অলপ হ'লেও খাই আহিবা 9:30 মিনিটৰ পৰা 11:30 মিনিটলৈ আকৌ 2 ঘণ্টা সময় এই 2 ঘণ্টা তুমি আকৌ কিবা পঢ়িব লাগিব যেহেতু এইটো প্ৰায় দুপৰীয়া টাইম সময় মানে দুপৰীয়া হৈছে ৰ'দ দিছে তোমাৰ পঢ়িবলৈ ইচ্ছা নাযাব এইখিনি সময়ত তুমি বিজ্ঞানৰ যিবিলাক ডায়াগ্ৰাম আছে চাব পাৰা গণিতৰ যিবিলাক অংক আছে প্ৰেক্টিছ কৰি চাব পাৰা অংকবিলাক কাৰণ এইটো তোমাৰ ডাঙৰকৈ পঢ়িবলৈ মন নাযাব ভৰ দুপৰীয়া টাইপ হ'ব ৰ'দ দিব গতিকে তুমি এইখিনি সময়ত গণিত কৰিব পাৰা মই লিখি দিছোঁ ইয়াতে তুমি এইখিনি সময়ত গণিত কৰিব পাৰা বা বিজ্ঞানৰ ছবি চাব পাৰা বিজ্ঞানৰ অংক চাব পাৰা অংক বা ছবি চাব পাৰা এইবিলাক চাব পাৰা এইখিনি সময়ত তাৰ পিছত আহিল তোমাৰ 11:30 পৰা 12 বজালৈ মাজত আকৌ 30 মিনিট ব্ৰেক দিলোঁ মই এই 30 মিনিটত তুমি ফুড মানে আমি বেলা হোৱাৰ পিছত যে বেলা হোৱাৰ ভাত বুলি কওঁ আমি মানে সেইখিনি সময়ত কিবাটো খাব লাগিব ন এই 30 মিনিট সময় দিছোঁ তোমাক এই 30 মিনিট নালাগে নহয় খাওঁতে বাকি ৰেষ্ট ল'বা তুমি তাৰ পিছত আহিল 12 বজাত মানে 12 বজাত কি কৰিবা কিছুমানে ৰাতিপুৱা উঠিয়ে গা ধুৱে আৰু কিছুমানে কিন্তু দুপৰীয়া গা ধুৱে গতিকে যিসকলে দুপৰীয়া গা ধুৱে ৰাতিপুৱা ধোৱাসকলে ইয়াৰ মাজত সময়টো কিন্তু মিলাই ল'ব লাগিব আৰু যে দুপৰীয়া ধুৱে তেওঁলোকে 12 বজাত আমাৰ সাধাৰণতে ধোৱা নাযায় যিসকলে ধুৱে কাৰণ এতিয়া ভৰ ৰ'দ দি থাকিব গৰম গতিকে আমি অলপ দেৰিকৈ ধোৱা যায় মানে ৰাতিপুৱা ধুলেও কিছুমানে গৰমৰ কাৰণে আকৌ দুপৰীয়া এবাৰ ধুৱে গতিকে মই সেইটো 1 বজাৰ পৰা 2:30 মিনিটলৈ ৰাখিছোঁ 12 বজাৰ পৰা 1 বজালৈ তুমি আৰু 1 ঘণ্টা পঢ়িবা লাগিলে এইখিনি সময়ত তোমাৰ মানে এই মই যি ক'লো ছবি আঁকা টাইপ তেনেকুৱা কিবা পঢ়া যদি পঢ়িবা অসমীয়া পঢ়িবা যেটো তোমাৰ কষ্ট নহয় বা পঢ়িবলৈ মন যোৱা নাই কিন্তু পঢ়িব লাগিব তুমি গতিকে এইখিনি সময়ত তুমি আকৌ 1 ঘণ্টা পঢ়িবা মাত্ৰ 1 ঘণ্টা পঢ়াৰ পিছত 1 বজাৰ পৰা তুমি দুপৰীয়া 2:30 মিনিটলৈ মাজত কিমান সময় গ'ল 1.5 ঘণ্টা সময় গ'ল ইয়াত যিসকলে গা ধোৱা নাই বা গা ধোৱা দুপৰীয়াৰ নামাজ পঢ়িবা মুছলিমসকলে ভাত খাবা এই গোটেইখিনি কাম এই 1.5 ঘণ্টা সময়ত কমপ্লিট কৰিবা এই 1.5 ঘণ্টা তাৰ পিছত আহিল 2:30 মিনিট এতিয়া আৰু তোমাৰ গা পা ধুই ভাত পানী খাই তোমাৰ পঢ়িবলৈ মন নাযাব আৰু এতিয়া যদি মই পঢ়া ৰুটিন বনাই দিওঁ তোমালোকে হয়তো মোৰ ওপৰত খং কৰি ভিডিঅ'টোৱে কাটি দিবা গতিকে নালাগে ভিডিঅ' কাটিব নালাগে আৰু খং কৰিব নালাগে 2:30 মিনিটৰ পৰা 4 বজালৈ তোমাক 1.5 ঘণ্টা সময় দিছোঁ 1.5 আৱাৰ 1.5 আৱাৰ্ছ সময় দিলোঁ এইখিনি সময়ত তুমি কি কৰিবা শুবা
এটা টোপনি মাৰিবা মোবাইল ইউজ নকৰে মোবাইল যদি ইমান ইউজ কৰিব মন যায় এই য'ত মই মানে আধা ঘণ্টা সময় যে দিছিলোঁ 11 বাজি 30 মিনিটৰ পৰা 12 বজাত ইয়াৰ মাজত অলপ টাইম কিবা যদি চোৱা চাব পাৰা ৰিলছ নাচাবা ৰিলছ চালে বহুত সময় যায় 1 বজাৰ পৰা 2 বাজি 30 মিনিটলৈ তুমি এইখিনি কাম কৰিবা 2 বাজি 30 মিনিটৰ পৰা 4 বজালৈ তুমি 1.5 ঘণ্টা সময় টোপনি যাবা কাৰণ ৰাতি তোমাৰ টোপনি মই ৰুটিন বনাই দিয়া মতে তোমাৰ ৰাতিৰ টোপনি হ'ব মাত্ৰ 5 ঘণ্টা গতিকে দিনত যদি তুমি 1.5 ঘণ্টা শুৱা তেনে তোমাৰ 6.5 ঘণ্টা টোপনি হৈ যাব সেইখিনি তোমাৰ দৰে এজন ডেকা ল'ৰাৰ বাবে এজনী যুৱতীৰ বাবে সাফিচিয়েন্ট হৈ যাব বৰ্তমান সময়ত যেহেতু তোমাৰ পৰীক্ষা আছে পঢ়া আছে তাৰ পিছত 4 বজাত তুমি টোপনিৰ পৰা উঠিবই লাগিব তুমি নুঠিলে মাৰাক কৈ থৈ দিবা মুখত পানী মাৰিবলৈ জগাই দিবলৈ সেকেন্ডাৰে খুব দিবলৈ এলাৰ্ম দিবা যি কৰা কিন্তু তুমি 4 বজাত উঠিবই লাগিব কাৰণ 4 বাজি 15 মিনিটৰ পৰা 5 বাজি 45 মিনিটলৈ 1.5 ঘণ্টা তুমি পঢ়িব লাগিব এই 1.5 ঘণ্টা তুমি পঢ়িবই লাগিব টোপনিৰ পৰা উঠিবা মনটো ফ্ৰেছ লাগিব চাহ কফি যি আছে খাবা 4 বাজি 15 পৰা 5 বাজি 45 মিনিটলৈ তুমি আকৌ 1.5 ঘণ্টা সময় পঢ়িবা 5 বাজি 45 পৰা তুমি 7 বাজি 30 মিনিটলৈ চোৱা কিমান সময় দিলো মই ইফালে 1.5 ঘণ্টা 1 ঘণ্টা আৰু 15 মিনিট 6 বজাৰ পৰা 1 ঘণ্টা কত 1.5 ঘণ্টা 1 ঘণ্টা 45 মিনিট সময় দিলো মই তোমাক 1 ঘণ্টা 45 মিনিট সময় দিলো ব্ৰেক এইখিনি সময়ত কোনোবাই মগৰিবৰ নামাজ পঢ়িব চাহ খাবা বাটৰ ফালে ৰাস্তাৰ ফালে ওলাই ফুৰিবলৈ যাবা এইখিনি কাম কৰিবা 1.5 ঘণ্টা মানে 1 ঘণ্টা 45 মিনিট সময় মানে 2 ঘণ্টা সময় ব্ৰেক দিলো এতিয়া আহিল গধূলিৰ পঢ়াৰ সময় 7 বাজি 30 মিনিটত তুমি পঢ়াত বহিবা কাৰণ এতিয়া আমাৰ মানে দিন ডাঙৰ হৈছে 7 বাজি 30 মিনিটৰ পৰা যদি তুমি পঢ়াত বহা তাৰ আগত চাহ খোৱা বুট খোৱা মুখ খোৱা খাই লবা 7 বাজি 30 মিনিটৰ পৰা 9 বাজি 30 মিনিটলৈ মাত্ৰ 2 ঘণ্টা তুমি পঢ়িবা 9 বাজি 30ৰ পিছত আৰু তুমি পঢ়িব নালাগে তুমি তাৰ পিছত ভাত খাবা 10 বাজি 45 মিনিট বা 11 বজাত ডাইৰেক্ট বিছনালৈ যাবা শুই পঢ়িবা কাৰণ সোনকালে শুব লাগে সোনকালে উঠিব লাগে 12 বজাৰ পিছত যদি আমি কাম কৰো সেই কামবিলাক বেছি প্ৰডাক্টিভ নহয় আমাৰ ব্ৰেইনে মানে বহুত ভাগৰ অনুভৱ কৰি থাকে কিন্তু তাৰ মাজতো আমি যেনেকৈ কাম কৰি বহুতে সাকসেস হৈছে মই কোৱা নাই যে তাৰ পিছত পঢ়িলে তোমালোকৰ কামত নাইবা আহিব কিন্তু দেহটোক আমি আমাৰ ৰেষ্ট দিব লাগিব দেহটোকো আমি মানে কেয়াৰ ল'ব লাগিব যত্ন ল'ব লাগিব দেহটোৰ গতিকে 10 বাজি 45 মিনিটতে শুই যাবা 15 মিনিট তোমাৰ টোপনি আউদই লাগিব আকৌ টোপনি যাবলৈ গৈ তুমি যদি কিবা বেলেগৰ কথা ভাবি থাকা তেতিয়াও নহব কিন্তু মানে তুমি 11 বজাত শুবই লাগিব কাৰণ তুমি ইফালে 4 বজাত উঠিব লাগিব 11 বজাত শুব লাগিব 4 বজাত মাজত 5 ঘণ্টা আবেলি তোমাৰ 2 বাজি 30 মিনিটৰ পৰা 4 বজালৈ এই 1.5 ঘণ্টা সময় 6.5 ঘণ্টা শুবা 10.5 ঘণ্টা পঢ়িবা 6.5 আৰু 10.5 কিমান হ'ল তোমাৰ 10.5 আৰু 6.5 তোমাৰ কিমান হ'ল এইটো 17 ঘণ্টা সময় হ'ল 17 ঘণ্টা তোমাৰ সময় ইয়াত গ'ল 24ৰ পৰা যদি আমি 17 বিয়োগ কৰো কিমান হয় 24ৰ পৰা 17 বিয়োগ কৰিলে আকৌ আমাৰ কিমান থাকে 7 ঘণ্টা বাকি থাকে এই 7 ঘণ্টা সময় আমাৰ চোৱা কত গুচি গ'ল তাইছা বুজি 7 ঘণ্টা সময় আমাৰ এই মাজৰ এইবিলাকত গুচি গ'ল এইখন যদি তোমালোকে ফলো কৰা তেনেহলে তাৰ পিছত যদি সঁচাই এনেকৈ পঢ়া তাৰ পিছত ৰিজাল্ট তোমালোকে মোক ফোন কৰি ক'ব লাগিব কমেন্টত জনাব লাগিব স্যাৰ মোৰ পৰীক্ষা এনেকুৱা হ'ল মোৰ ইমানখিনি পঢ়া গৈছে এটা নেক্সট ভিডিও এটাত মই তোমালোকক অতি ছুটি ভিডিও এটাত মই কম গৰমৰ বন্ধত আৰু কি কৰিব পাৰি বা কি কৰিব পাৰা তোমালোকে কি কৰিবা সেইখিনি মই কম আজিলৈ ভিডিওটো ইমানতে সামৰিছো লাষ্টত এবাৰ মুখখন দেখাই দিও মোৰ ইয়াতে মই ভিডিওটো বনাইছিলো তোমালোকৰ বাবে ৰুটিনখন সোৱা মই খামত ফিজি গলো নাকতৰে বেছিকৈ ঘাম ওলাইছে আজিলৈ ভিডিওটো সামৰিছো তোমালোকে ৰুটিনখন ফলো কৰিবা লিখি লবা ভিডিওটো পোষ্ট কৰি লিখি লবা আৰু বেছি কাকো হিংসা কৰিব নালাগে তোমালোকৰ লগৰ যদি কোনোবা আছে তোমালোকে ভিডিওটো দিবা তেও পঢ়ক তুমিও পঢ়া মাজে পঢ়াৰ মাজে যদি পাৰা ৰাতি শুৱাৰ আগত এবাৰ ফোন এটা কৰি দিবা বলে হল মোৰ পঢ়া মই এতিয়া শুম আমি তেনেকুৱা কৰিছিল আমাৰ দিনত সুইচ দিবা মোবাইল এটা আছিল সৰু নকিয়া সেই মোবাইলটোৰে পঢ়া হোৱাত ৰাতি এবাৰ মেছেজ দিছিলো গোটেই লককিটাক এসএমএস গোটেই লককিটাক নহয় যিজন মানে যি 2-3 জন আমাৰ বেষ্ট ফ্ৰেন্ড আছিল যে এতিয়া আমি খুম গতিকে তোমালোকে সেইটো কাম কৰিব পাৰা পিছফালে পৃথিৱীৰ মানচিত্ৰখন দেখিছা প্ৰিয় দৰ্শক মানে মানচিত্ৰখনৰ ওপৰত এটা মই নতুন ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিম চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব কাৰণ আপোনালোকৰ সাবস্ক্ৰাইব পালে মোৰ ভিডিও বনাবলৈ উৎসাহ পাওঁ নহলে ভিডিওবিলাক দিওতে বহুত পলম হৈ যায় আজিলৈ ইমানতে সামৰিছো ধন্যবাদ